নমস্কাৰ বন্ধুসকল, মই লোহিত আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ ৰেডিমেড বাউণ্ডেৰী ৱালৰ ইটাৰ ডিজাইনটো আমি প্ৰস্তুত কৰিছোঁ আৰু কেনেকৈ প্ৰস্তুত কৰিছোঁ ভিডিঅ'টো আপোনালোকক এবাৰ দেখাম বুলি ভাবিছোঁ। তো বলক বন্ধুসকল, ভিডিঅ'টো চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। বন্ধুসকল, এইফালে আপোনালোকে দেখিবলৈ পাইছে আমাৰ এতিয়া বৰ্তমান ইটাৰ ডিজাইনটো তৈয়াৰ কৰি থকা হৈছে আৰু এই ডিজাইনটো এজন কাষ্টমাৰে আমাক অৰ্ডাৰ দিছিলে। তো সেইকাৰণে আমি এই ডিজাইনটো বৰ্তমান বনাই আছোঁ আৰু এই ডিজাইনখিনি আপোনালোকে চাওকচোন, দেখিবলৈ কেনেকুৱা লাগিছে। আৰু এইফালে আমাৰ মিস্ত্ৰী লাগি আছে, এইফালে মছলা বনাই আছে আৰু সেইফালে টেবুলত দেখিবলৈ পাইছে প্লেট থৈ দিছে। আজি দুখন প্লেট বনোৱা হৈছে একেলগে আৰু দুজন আহিছে, তেখেতলোকে মাল কঢ়িয়াই আছে অকণমান দূৰৰ পৰা। বন্ধুসকল, আৰু এটা ইয়াৰ মাজতে কথা এটা হ'ল, বহুত ছাবস্ক্ৰাইবাৰে ফোন কৰিছে আৰু ফোন কৰি পেলাই কিছুমানে সুধিছে যে ইয়াৰ মলটো আপুনি আনি দিব পাৰিব নেকি, তো আমাক ট্ৰেইনিং এটা দিয়াব পাৰিব নেকি। তো মই তেখেতলোকক জনাব বিচাৰিছোঁ, আমি ইয়াত ট্ৰেইনিং নিদিয়াওঁ আৰু আমি মল্ড ইয়াত বিক্ৰী নকৰোঁ। তো গতিকে সেইবিলাকৰ কাৰণে আমাৰ লগত যোগাযোগ নকৰিব। যদি আপোনালোকৰ কিবা ৱালৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকে যোগাযোগ কৰিব পাৰে। বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। আৰু আপোনালোক কাৰোবাক যদি বাউণ্ডেৰী ৱালৰ প্ৰয়োজন হয় তেনেহ'লে তলত দিয়া ফোন নাম্বাৰটোত যোগাযোগ কৰিব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ।